সো হেল্ল' গাইজ, আপোনালোকে কেনে আছে? আশা কৰোঁ ভালে আছে। তো আমি আজি গৈ আছোঁ গুৱাহাটী আমিনগাঁৱলৈ। যাওঁতে বহুত দূৰ আহি গ'লোঁ। এতিয়া মানে আমাৰ গাড়ীখনৰে পেট্ৰল খতম হৈছে, তো আমি আহিলোঁ এতিয়া পেট্ৰল পাম্পলৈ, য'ত গাড়ীখনক পেট্ৰল খুৱাই তাৰপিছত আমি আকৌ আগৰ নিচিনা যাত্ৰা আৰম্ভ কৰিম। আপোনালোকে এটা কথা লক্ষ্য কৰিছেনে? লকডাউন কিমান দিন হৈ গ'ল খোলা, এতিয়ালৈকে চিনেমা হল বন্ধই আছে। এই চাওক আমাৰ ছয়গাঁৱৰ চিনেমা হল কেনেকৈ পৰি আছে। মানে আপোনালোকে এটা কথা লক্ষ্য কৰি আছে যে কিয়ে ই অকল ৰাস্তাৰে এই ফুটেজ দেখুৱাইছে আপোনালোকক? তো আমি য'ত যাই আছোঁ আমাৰ ঘৰৰ পৰা মানে 50 কিলোমিটাৰ পৰা এনেই হ'ব। তো আপোনালোকে চাওক আমি কেনেকৈ যাই আছোঁ ৰাস্তাৰ অলপ ড্ৰেছ আপোনালোকক দেখুৱাইছে। এতিয়া আমি পালোঁ কুকুৰমাৰা এইখন ব্ৰিজ, আপোনালোকে চাই আছে এইখন হ'ল আমাৰ কুকুৰমাৰা ব্ৰিজ। ব্ৰিজখন অত্যাধিক ধুনীয়া আৰু মানুহবোৰে ব্ৰিজখনৰ মেৰামতি কৰি আছে, আৰু পিছলৈ আপোনালোকে চাই থাকক, আমি আগলৈ আপোনালোকক দেখুৱাই থাকিম। তো আমি আহি পালোঁ আমাৰ যিটো মাছখোৱাৰ আৰু আমিনগাঁৱৰ লগ ব্ৰহ্মপুত্ৰ ওপৰতে যিটো শৰাইঘাট দলংখন, শৰাইঘাট যিটো দলং সেই দলংখন আমাৰ এইখনো হ'ল নতুন দলং, যিটো আমাৰ 2019তে আৰম্ভ হৈছিল, 19তে আৰম্ভ হৈছে। আৰু এইখানৰ ওপৰেদি আমি গৈ আছোঁ, আৰু আপোনালোকে চাই আছে এইখানে হ'ল শৰাইঘাট দলং, আৰু সেইখন হ'ল আপোনাৰ পুৰণা দলংখন, আৰু পিছলৈ আমি পুৰণা দলং আমাৰ আপোনালোকক দেখুৱাম। চাই থাকক ভিডিঅ'খন। তো আমি আহি পাই গ'লোঁ। আপোনালোকে বেয়া নাপাব যে আমি মোক কেমেৰা ফেচৰ সন্মুখত আনি একো কোৱা নাই, তো মোৰ কোনো গোপ্ৰ নাই বা ডি এছ এল আৰ নাই। তো ভিডিঅ'খন আপোনালোকে শেষলৈ চাই থাকক, আমি মোবাইলেৰে ভিডিঅ'খন কৰি আছোঁ, যিখিনি পাৰোঁ আমি আপোনালোকক দেখুওৱাৰ চেষ্টা কৰিম।
আৰু অহাৰ পিছতে আমি দেখা পালোঁ এয়া এইবিলাকৰ মাজেৰে ঘূৰি ঘূৰি গাড়ীখন ল'ব লাগে। আৰু এয়াই হ'ল গাড়ীৰ ট্ৰেইনিং, আৰু এই ট্ৰেইনিং দিয়াৰ পিছতে আপোনালোকৰ কেইদিনমান পিছত লাইচেন্সখন পোষ্ট অফিচত আহি যাব, আৰু লাৰ্ণাৰ যিটো সেইটোতো আগতে আহি যায় ইয়াৰ আগতে। আৰু আমাৰ লগতে আহিছে ই, আমি দুয়োটাই আহিছোঁ। এই কি বাপৰ, ই ধুনীয়াকৈ ট্ৰেইনিং কাটিছে, ইয়াৰ চাগে লাইচেন্স আগতে আহি যাব। আৰু আমাৰ লাইচেন্সৰ কাম শেষ হোৱাৰ পিছত আমি এতিয়া ঘৰলৈ গুচি যাই আছোঁ। আৰু আপোনালোকে চাই আছে যে এইটো আমিনগাঁৱৰ পৰা ব্ৰহ্মপুত্ৰ নদীৰ ওপৰেদি জালুকবাৰীলৈ যিটো লগ হোৱা হৰাইঘাট ব্ৰিজখন, এই ব্ৰিজখন আপোনাৰ পুৰণা ব্ৰিজখন আপোনালোকে চাই আছে। আৰু এতিয়া আমি আপোনালোকৰ পুৰণা ব্ৰিজ ইমান হেৰি মজবুত নাই, আৰু নতুনটো আপোনালোকে দেখিলে। আমাৰ কামখিনি শেষ হৈ গ'ল, তো আমি এতিয়া ঘৰলৈ গুচি যাই আছোঁ। যিমান পাৰিলোঁ আপোনালোকক দেখুৱালোঁ এনেকৈ আমি ট্ৰেইনিং দি আহিলোঁ। আৰু ভিডিঅ'খন যদি ভাল লাগে আপোনালোকে ছাবস্ক্রাইব কৰিব, লাইক কৰিব, প্লিজ ছাবস্ক্রাইব কৰিব।